খানৰ ডামাল অসমত লক্ষীপুৰ ট্ৰাক চালকক অপহৰণ এটা পাঁচৰ পৰা ছয়জনীয়া দুৰ্বৃত্তৰ দলে অপহৰণ কৰে ট্ৰাক চালক আফজাল আলীক যোৱা পাঁচ দিনে নাই আফজাল আলীৰ কোনো সংক্ষুদ্ৰ নিৰ্লিপ্ত ভূমিকাত মেঘালয় আৰক্ষী গোৱালপাৰা জিলাৰ হাজডোবা কলাবাৰীৰ ট্ৰাক চালক এগৰাকীক মেঘালয়ৰ ডমাল আছিমত দুৰ্বৃত্তৰ অপহৰণ কৰা কাণ্ডই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে জানিব পৰা মতে লক্ষীপুৰ আৰক্ষী থানাৰ অন্তৰ্গত হাজডোবা কলাবাৰীৰ স্বৰ্গীয় উমৰ আলীৰ পুত্ৰ আফজাল আলী বয়স চল্লিছ বছৰ যোৱা বিশ বাৰ দুহেজাৰ একৈছ তাৰিখে শিমলাবাৰীৰ নিবাসী লোকমান আলীৰ ট্ৰাক এখনেৰে মেঘালয়ৰ ডামাল আছিমত সামগ্ৰী কঢ়িয়াই লৈ গৈছিল আফজাল আলীয়ে এম এল ওৱান থ্ৰী টু ছেভেন ছিক্স থ্ৰী নম্বৰৰ ট্ৰাকখনেৰে ডামাল আছিমৰ পৰা টিকৃকিলা অভিমুখে আহি থকা অৱস্থাত এক নিৰ্জন ঠাইত এটা পাছৰ পৰা ছয়জনীয়া অজ্ঞাত দুৰ্বৃত্তৰ দল এটাই পথ আগুচি ধৰি ট্ৰাকখনক ৰখায় পিছত দুৰ্বৃত্তৰ দলটোৱে চালক আফজাল আলী গাড়ীৰ পৰা পানী নমাই উঠাই মুঠাই ভুকিয়াবলৈ ধৰে সেই সুযোগতেই ট্ৰাকত থকা আন দুজন শ্ৰমিক চাহাবুদ্দিন আৰু ইউচুফ আলীয়ে গাড়ীৰ পৰা নামি পলাবলৈ সক্ষম হয় এই সন্দৰ্ভত যোৱা একৈশ ডিচেম্বৰত ট্ৰাকৰ মালিক লোকমান আলীয়ে ডামাল আছিমত থানা এটি গোচৰ ৰুজু কৰিছে কিন্তু মেঘালয় আৰক্ষীয়ে আজিলৈ আফজাল আলীৰ কোনো সংসূত্ৰ উলিয়াব পৰা নাই ইপিনে অতিশয় দৰিদ্ৰ পৰিয়ালটোৰ সদস্যসকলে অতি শীঘ্ৰে বিনা চৰ্তত আফজাল আলীক মুকলি কৰি দিবলৈ অনুৰোধ জনাইছে লগতে মেঘালয় আৰু অসম চৰকাৰক বিষয়টো গুৰুত্ব সহকাৰে ল'বলৈ আফজাল আলীৰ পত্নী আৰু তিনিগৰাকী কন্যা সন্তানে কাটৰ আহ্বান জনাইছে হয় ঘটনাখিনি যোৱা সোমবাৰ মানে দিনত ঘৰৰ পৰা মোৰ সৰু ভাইটি আফজাল আলী ওলাই গৈছে মানে শিমলাবাৰীত লোকমান নামৰ এজন ট্ৰাক মালিকৰ গাড়ী চলায় ঠিক ট্ৰাক লৈ মেঘালয়ত যাওঁ বুলি আমি শুনা পাইছিলোঁ সোমবাৰ ৰাতি মোটামুটি ধৰক নটামান বজাত গাড়ী খালী কৰি অহাৰ সময়ত আঠ নজন দুৰ্বৃত্তৰ দল এটা কিডনেপ কৰা বুলি সেই গাড়ীতে দুজন থকা লেবাৰ সিহঁতে যেনেকৈ হওক পলাই আহি মালিকক খবৰ দিয়াৰ পিছতহে আমি খবৰ পালোঁ কিন্তু আজি যোৱা সোমবাৰৰ পৰা আজি শুক্ৰবাৰ আজি কোনো ধৰণৰ খবৰ বা কোনোখন আমাৰ তাতে অহাও নাই আমি কোনো খবৰ পোৱাও নাই গতিকে এই সংক্ৰান্তত লোকমান আলী ট্ৰাক মালিকজনেও আমাৰ লগত তেনেকুৱা ভাল ভাৱ তেনেকুৱা ভাল ধৰণৰ ব্যৱহাৰ বা আমাক কোনো ধৰণৰ ৰেছপঞ্চ দিয়া নাই তো মই বিশেষ কৰি অসম তথা মেঘালয় চৰকাৰ তথা দল সংগঠনক অনুৰোধ জনাওঁ মোৰ ভাইটি আমি এজন গৰীব দুখীয়া ঘৰৰ ল'ৰা সেই হিচাপে মোৰ ভাইটি আফজাল আলীক বিনা চৰ্তে মুক্তি দিয়াৰ বাবে মই আসাম তথা মেঘালয় চৰকাৰ তথা দল সংগঠনক মই অনুৰোধ জনাওঁ যদি কোনো দল সংগঠনে মোৰ ভাইটিক কিডনেপ তথা অপহৰণ কৰি যদি আছে বিনা চৰ্তে মুক্তি দিবলৈ মই অনুৰোধ জনালোঁ কাৰণ আমাৰ কোনো পইচা বা টকা দিয়াৰ কোনো সমৰ্থ নাই মই কৰ্জৰে অনুৰোধ জনালোঁ আমাৰ ভাইটি আফজাল আলীক যাতে মুক্তি দি এই সৰু সৰু ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যত এটা জীৱন গঢ়াৰ কাৰণে সুবিধা দিয়ে যেন হাজডোবাৰ পৰা চাহাবুদ্দিন আহমেদৰ সহযোগত হাৰেচালী ৰিপৰ্ট জি নিউজ প্ৰেছ